আৰু ৰিপুন বৰা অভিযোগৰ প্ৰত্যুত্তৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিজেপি চৰকাৰে বাজেটৰ অধিকাংশ প্ৰতিশ্ৰুতি ৰূপায়িত কৰা নাই বুলি অভিযোগ কৰিছিল ৰিপুন বৰাই আৰু তাৰ প্ৰত্যুত্তৰ দিছে এতিয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিজেপি চৰকাৰ আহিলে কিমান টকা গৈ পায় একো হিচাপ নাই। আমি 830 টকা দি আৰম্ভ কৰিছোঁ, শেষ ক'ত হ'ব সেইটো ৰিপুণ বৰাই ধৰিবই নোৱাৰিব। আৰু ৰিপুণ বৰাৰ পাপ তাপ নালাগে, তেওঁৰতো বহুত কাম আগতে কৰি থৈছে পাপ লাগিবলগীয়া, গতিকে তেওঁৰ পাপ নালাগে, তেওঁ পাপৰ পৰা তেওঁ আগত দূৰত আছে।